বুঝিছো বাতৰি মাজলৈ অসমৰ শিল্পীৰ দলক মেঘালয়ৰ নংষ্টইনৰ সমীপৰ ওচৰত লুটপাত নংষ্টইনৰ পৰা শিলং যোৱাৰ পথত এই ঘটনা সংঘটিত হৈছে উদীয়মান শিল্পী ৰাম কিষাণৰ এটা গীতৰ দৃশ্যগ্ৰহণৰ বাবে গৈছিল এই মেঘালয়লৈ দলটো তিনিটাকৈ দুৰ্বৃত্তৰ শিল্পী দলটোৰ পৰা লুট কৰে ধন ৰঙা ৰঙৰ এলটোৰে বাট আগুচি ধৰি দাবী ধমকিৰে প্ৰায় 6000 টকা লুট কৰি নিয়ে নজনীয়া শিল্পীৰ দলটোলৈ গৈছিল দুখন বাহনেৰে অভিনেত্ৰী প্ৰিয়ংকা শইকীয়া আছিল শিল্পীৰ দলটোত নৃত্য পৰিচালক মনোজ মনৰ চশমা কাঢ়িনিয়ে দুৰ্বৃত্তই দৃশ্যগ্ৰহণৰ সময়ত উপস্থিত আছিল এটা দুৰ্বৃত্ত মদ্যপান কৰি ত্ৰাসৰ সৃষ্টি কৰিছিল দৃশ্যায়নৰ সময়ত মোবাইলত আবদ্ধ দুৰ্বৃত্ত এটাৰ ভিডিঅ' সমগ্ৰ ঘটনা সন্দৰ্ভত বকু আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে আমি দেখুৱাইছোঁ এই দৃশ্য যে কেনেদৰে আচলতে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল এই শিল্পীৰ দলটোৰ ওপৰত অসমৰ শিল্পীৰ দলক মেঘালয়ৰ নংষ্টইনৰ সমীপত লুটপাট ঘটনা সংঘটিত হৈছে দুটাকৈ দুখনকৈ বাহনত গৈছিল উদীয়মান শিল্পী ৰাম কিষাণৰ এটি গীতৰ দৃশ্যগ্ৰহণৰ বাবে গৈছিল এই দলটো তিনিটাকৈ দুৰ্বৃত্তৰ শিল্পী দলটোৰ পৰা লুট কৰি নিয়ে ধন মোৰ গীটাৰখন লৈ গীটাৰ বজাল তাৰপিছত আমি তেখেতৰ কণ্টেক্ট নাম্বাৰো ললোঁ ফটো মাৰিলোঁ ভিডিঅ' মাৰিলোঁ তাৰপিছত 4:30 বজাত যিহেতুকে আমি এটা লং জাৰ্ণি কৰিছোঁ গতিকে আমি তাৰ পৰা আমাৰ শ্বুটিং শেষ কৰি আমি ঘৰলৈ উভতি আহিলোঁ মানে 15 মিনিটমান আহিছোঁ 15 মিনিটমান অহাৰ পিছতে সেই যিজন ল'ৰাই তাত মানে আমাক আমাৰ গীটাৰখন লৈ কিনে আমাৰ লগত ধেমালি ফূৰ্তি কৰিছিল সেই ল'ৰাজনে এটা টীম আহি পেলাই ৰঙা ৰঙৰ এখন এল্ট' আহি পেলাই আমাক অভাৰটেক কৰি ৰাস্তাৰ মানে মাজত গাড়ীখন ৰখাই দিলে আমাক ৰাখিব দিলে তেতিয়া আমি উপায় নাপায় ৰাখি দিলোঁ ৰাখি দিয়ে কৈছে কি বাহিৰত ওলাই লৈ গোটেইবিলাক আমি ভয়ত তেতিয়া ওলোৱা নাছিলোঁ তাৰপিছতে আমাক মানে দৰ্জাখন টানি গাড়ীৰ দৰ্জাখন টানি গ্লাছত কোবাই মানে সেই জৰ জবস্তি তেতিয়া আমাৰ ভয় লাগি পেলাই আমি দৰ্জাখন খুলি দিব লাগে বাধ্য হ'লোঁ চাইবাত আমি দিয়া নাছিলোঁ জৰ জবস্তি হাতৰ পৰা টানি আছে প্ৰথম কথাটো হ'ল সিহঁতে পইচা হামক পইচা চাই পইচা নিকিলো কাহা কাহ এতিয়া আমিতো ভয় আৰু তাইতো মানে চিঞৰ বাখৰ কৰিলে তাই মেকআপ আৰ্টিষ্ট হয় তাই পিছফালে আছে গাড়ীত মই আগফালে আছোঁ তাৰপিছত উপায় নাপায় কি কৰিম আমাৰ যাৰ যি পকেটৰ পৰা আছে 500,000 এনেকৈ দি পেলাই মোটামুটি 5-6,000 টকা আমাৰ পৰা গৈছে নংষ্টই জেগাখিনি মানে শ্বিলঙত যোনটো যোনটো ৰাস্তা হয় তাতে আমি শ্বুটিং কৰিব গৈছিলোঁ পাছতে মানুহ এজন আহি পেলাই গীটাৰ বজাই আছিলে চশমা ল'লে কিবা ল'লে সেই মানুহজন আমি দেখি আহিছোঁ তাৰপিছত উভতি আহোঁতে আমাক কি কৰিলে পিছফালৰ যোনখন আমাৰ গাড়ী আছিলে তাতে আমাৰ ডিৰেক্টৰো আছিলে তাতে ছিংগাৰজনো আছিলে মেকআপ আৰ্টিষ্টো আছিলে তেওঁলোকক গাড়ীখন আগবাঢ়ি ধৰিলে ধৰাৰ পিছত এনেকৈ লাষ্টত কিবা পইচা পাতি লাগে কিবা লাগে বাই চান্স মানে যদি কেমেৰা চেমেৰা লৈ যায় কি ৰিস্কত আমি এতিয়া তাতে শ্বুটিং কৰিব যাম আজি গৈছোঁ নেক্সট আমি নাযাব পাৰোঁ আৰু সঁচাকৈয়ে নাযাওঁ কাৰণ কি তাতে নেটৱৰ্ক নাপায় ৰাস্তা মঙ্গলদৈত জালুট বনোৱা মেচিনসহ 3 যুৱক আৰু 3 মহিলাক আটক 2 ৱাৰ্ডৰ এটা ঘৰৰ পৰা আৰক্ষীয়ে আটক কৰিছে লোকেইজনক আটক কৰা লোকেইজনৰ পৰা মঙ্গলদৈ আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হোৱা টকা বনোৱা মেচিন জালনোট আৰু কেইবাবিধো আপত্তিজনক সামগ্ৰী জালনোট বনোৱাৰ লগতে অনৈতিক বহু কামত লিপ্ত লোকেইজন আটকাঠিন লোকেইজন ক্ৰমে আনোৱাৰ হুছেইন শাহাদাত হুছেইন জমান আহমেদ লগতে 3 মহিলা কেইবা লাখ টকাৰ জালনোট উদ্ধাৰ কৰা হৈছে লোকেইজনৰ পৰা এটা কেইজনমান ল'ৰা 4 আছে বদমাছ মাইকী কেইজনমান আছে সেইকেইটাক বাহিলোঁ যে সিহঁতৰ বেয়া কামত লিপ্ত হৈ আছে বুলি শুনিছোঁ আৰু তেওঁলোকক ইতিমধ্যে কৰাক্ত কৰা হৈছে টকা বোনতো পাইছে বাৰু মানুহ গম পায় নেকি ক'ত মানুহ কি মানুহ মানুহবিলাক গম নাপাওঁ মানুহবিলাক এজন খাটনিৰ পৰা বুলি কয় যে খাটনিৰ পৰা জিপি বুলি কয় আৰু চাপৰি বুলি কয় আপোনাৰ খাৰুপতীয়া বুলি কয় শুনিছোঁ মাখি কেইজনী কিন্তু লখৰা পৰা অহা বুলি কৈছে লখৰা বুলি কৈছে কিমান দিন ধৰি চলি আছে এনে কাৰ্যত কিন্তু তেনেকুৱা আজি প্ৰায় 2-3 ধৰি চলি আছে কাৰণ 2-3 আগতে এইবিলাক ঘৰ বেৰা চেৰা একোৱে নাছিলে সেই একো নাছিলে তেওঁলোকে সিহঁতো বেয়া কাৰণ ভাণ্ডাত আছে কাৰণে এইবিলাক বেয়া এতিয়াৰ পৰা যোৰহাটৰ স্কুল বাছৰ চালকসকলে তেওঁলোকৰ বাছৰ ডেশ্ববৰ্ডত ৰাখিব লাগিব নিজৰ পৰিয়ালৰ ফটো দেওবাৰে যোৰহাটৰ জিলা পৰিবহণ বিভাগে স্কুল বাছ চালকসকলৰ বাবে আয়োজন কৰা এক বিশেষ প্ৰশিক্ষণৰ পিছতেই গ্ৰহণ কৰা হৈছে সিদ্ধান্ত দৰাচলতে যোৰহাটৰ জিলা পৰিবহণ বিভাগৰ উদ্যোগত জিলাখনৰ স্কুল বাছ চালকসকলৰ বাবে গ্ৰহণ কৰা হৈছে এক প্ৰশংসনীয় পদক্ষেপ বাছ চালকসকলক দুৰ্ঘটনাত আহত লোকক প্ৰাথমিক চিকিৎসা প্ৰদান কৰা গাড়ীৰ জুই লাগিলে অগ্নিনিৰ্বাপণৰ কৌশলকে ধৰি কিছুমান অতি প্ৰয়োজনীয় বিষয়ৰ বিশেষ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে সংশ্লিষ্ট প্ৰশিক্ষকৰ দ্বাৰা দেওবাৰে যোৰহাটৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত প্ৰদান কৰা হয় এই বিশেষ প্ৰশিক্ষণ পৰিবহণ বিভাগ
স্বাস্থ্য বিভাগ আৰু চিভিল ডিফেন্সৰ বিষয়াসকলে যোৰহাটৰ 160গৰাকী চালকক প্ৰদান কৰিছে এই বিশেষ প্ৰশিক্ষণ। দ্ৰুতবেগত গাড়ী চলাই দুৰ্ঘটনা সংঘটিত কৰাৰ কেইবাটাও কাৰণ বিশ্লেষণ কৰি নিজকে সংযম কৰি ৰাখিবলৈ এতিয়াৰ পৰা যোৰহাটৰ স্কুল বাছ চালকসকলৰ পৰিয়ালৰ ফটো গাড়ীৰ ডেশবৰ্ডত ৰখাটো নিয়ম কৰা হৈছে, যাতে তেওঁলোকৰ পৰিয়ালৰ সৈতে থকা সম্পৰ্কৰ যিকোনো ভুল সিদ্ধান্ত লোৱাৰ পৰা বাৰণ কৰিব পাৰে। যিহেতু কিছুমান এক্সিডেণ্টত দেখা যায় যে এগ্ৰেছিভনেছ, যে মানুহ খং উঠে, কিবা কৰে ড্ৰাইভাৰ, মানে কেতিয়াবা আগত গাড়ী আহিলে তেওঁলোকৰ খং উঠি যায়। যিকোনো খং নিবাৰণ কৰিবৰ কাৰণে যেতিয়া আপুনি ফেমিলি মেম্বাৰলৈ মনত পৰি যায়, নিজৰ সৰু ছোৱালীজনীলৈ, নিজৰ সৰু ল'ৰাটোলৈ, মাক দেউতাকলৈ, তেতিয়া নিশ্চয় মানুহজন নিজে নিজে অলপ মানে নিজকে বুজাবলৈ চেষ্টা কৰে আৰু সেইটো তাৰ পৰা বিৰত থাকে। সেইকাৰণে আমি আজিৰ পৰা এটা নিয়ম কৰি দিছোঁ যে ল'ৰা ছোৱালীৰ সৈতে তেখেতৰ গোটেই ফেমিলিৰ ফটো এখন ডেশবৰ্ডত আমি ৰাখিব কৈছোঁ, যে যাতে তেওঁলোকে কিবা তেনেকুৱা ধৰণৰ বেয়া কিবা ইণ্টেনশ্যন কৰিবলৈ যোৱাৰ আগতে তেওঁ ভাবিবলৈ বাধ্য হয় যে মোৰ ফেমিলি আছে, মই এইবিলাক কাম নকৰোঁ, বা মই ড্ৰিংক নকৰোঁ, ড্ৰিংক কৰি নচলাওঁ, যিকোনো মুহূৰ্তত মোৰ এক্সিডেণ্ট হ'ব পাৰে, মোৰ সৰু ল'ৰাটো কি হ'ব, এনেকুৱা ধৰণৰ ভাবিবলৈ বাধ্য হয়। সেইকাৰণে আমি তেওঁলোকক ডেশবৰ্ডত এখন ফেমিলিৰ ফটো ৰখাটো কম্পালচৰি কৰিছোঁ, স্কুল বাছৰ ক্ষেত্ৰত প্ৰথমে কৰি আছোঁ। উঠিছোঁ বাতৰিৰ মাজলৈ। আজি শিক্ষক দিৱস। ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি সৰ্বপল্লী ৰাধাকৃষ্ণনৰ উপজাতিন উপলক্ষে প্ৰতিবছৰে পালন কৰা হৈছে শিক্ষক দিৱস। বিগত দুটা বছৰে কৰোণা মহামাৰীৰ বাবে অনুষ্ঠিত হোৱা নাছিল শিক্ষক দিৱসৰ কাৰ্যসূচী। এইবাৰ কৰোণা ভাইৰাছত সংক্ৰমণ হ্ৰাস হোৱাত বিদ্যালয় বিদ্যালয়ে আয়োজন কৰা হৈছে শিক্ষক দিৱসৰ কাৰ্যসূচী। আনহাতে কলাক্ষেত্ৰৰ ৰাজ্য চৰকাৰৰ উদ্যোগত শিক্ষক দিৱসৰ আয়োজন কৰা হৈছে। অনুষ্ঠানত অংশ ল'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই অনুষ্ঠানতে কেইবাগৰাকীও কৃতি শিক্ষকক সম্বৰ্ধনা জনোৱা হ'ব। ভাৰতত প্ৰতিবছৰে 5 ছেপ্টেম্বৰৰ দিনটো শিক্ষক দিৱস হিচাপে উলহ মালহেৰে পালন কৰি অহা হৈছে। ভাৰতবৰ্ষৰ প্ৰথম উপ ৰাষ্ট্ৰপতি, দ্বিতীয় ৰাষ্ট্ৰপতি তথা ভাৰত ৰত্ন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ উপজাত দিনটো সমগ্ৰ দেশৰ শিক্ষক সমাজলৈ আগবঢ়োৱা অৱদানৰ স্বীকৃতিস্বৰূপে শিক্ষক দিৱস হিচাপে দেশবাসীয়ে পালন কৰি আহিছে। নিজৰ সাগৰ সম জ্ঞান ৰাজিৰে ডক্টৰ ৰাধাকৃষ্ণনে মাদ্ৰাজ প্ৰেচিডেন্সি কলেজ, মাইছুৰ বিশ্ববিদ্যালয়, কলকাতা বিশ্ববিদ্যালয়, অক্সফৰ্ড বিশ্ববিদ্যালয়, চিকাগো বিশ্ববিদ্যালয় আদিৰ দৰে উল্লেখযোগ্য শিক্ষানুষ্ঠানত সেৱা আগবঢ়াইছিল। আধুনিক ভাৰতীয় শিক্ষানীতিৰ বিস্তাৰ আৰু বিকাশত ৰাধাকৃষ্ণনৰ অৱদান উতুলনীয়। শিক্ষা ক্ষেত্ৰলৈ আগবঢ়োৱা সীমাহীন অৱদানৰ বাবে সমগ্ৰ দেশতে 1962 চনৰ পৰা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰি অহা হৈছে। 1962 চনৰ পৰা এতিয়ালৈ ভাৰতবৰ্ষৰ বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয়কে ধৰি প্ৰতিখন শিক্ষানুষ্ঠানতে প্ৰতি বছৰে 5 ছেপ্টেম্বৰৰ দিনটো শিক্ষক দিৱস হিচাপে পালন কৰি শিক্ষাগুৰুসকলক সন্মান জনোৱা হয়। আজি শিক্ষক দিৱস। শিক্ষক দিৱসৰ দিনটোতে এগৰাকী ব্যতিক্ৰমী শিক্ষয়িত্ৰীৰ আদৰ্শনীয় কৰ্মৰাজিৰ বাতৰি। খুমটাৰ চীনাতলী উচ্চ বুনিয়াদী বিদ্যালয়ত সুদীৰ্ঘ 30টাকৈ বছৰে শিক্ষাদান কৰি অহা উপাৰাণী শইকীয়া নামৰ জ্যেষ্ঠ শিক্ষয়িত্ৰীগৰাকী হৈ পৰিছে আদৰ্শ। যোৱা 6টাকৈ মাহৰ পূৰ্বেই চৰকাৰী নিৰ্দেশনা অনুসৰি অৱসৰ ল'লে শিক্ষয়িত্ৰীগৰাকীয়ে। অৱসৰৰ পিছতো কিন্তু বৰ্তমানেও দৈনিক বিদ্যালয়লৈ আহি পাঠদান কৰি আহিছে শিক্ষয়িত্ৰীগৰাকীয়ে। ছাত্ৰ ছাত্ৰীসকলৰ মুখ এৰিব নোৱাৰি অৱসৰৰ পিছতো যোৱা 3 মাৰ্চৰ পৰা বিনা বেতনে শিক্ষাদান কৰি আহিছে উপাৰাণী শইকীয়াই। অত্যন্ত প্ৰচাৰ বিমুখ শিক্ষয়িত্ৰীগৰাকীয়ে নীৰৱে কৰি গৈছে নিজৰ কাম। বিদ্যালয়খনৰ প্ৰতি থকা ভক্তিভাৱ, ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি থকা আন্তৰিকতাই সহৃদয়তাৰ প্ৰমাণ কৰিছে শিক্ষয়িত্ৰীগৰাকী। মই 31 মাৰ্চতে অৱসৰ ল'লোঁ আৰু তাৰপিছৰ পৰা মই 1 এপ্ৰিলৰ পৰা বিদ্যালয়লৈ আহি আছোঁ। মই ল'ৰা ছোৱালীৰ লগত থাকি বৰ ভাল পাওঁ। আমাৰ অ-শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে 9টা শ্ৰেণী, তাৰে এজন বিজ্ঞান শিক্ষকে আটাইকেইটা ক্লাছ কৰিবলৈ অসুবিধা হয়। মই অংক আৰু বিজ্ঞানটো পঢ়াওঁ, সেইকাৰণে মই আগৰ দৰে স্বাস্থ্য ভালে থকাৰ কাৰণে বা ঘৰো ওচৰতে আহিবলৈ অসুবিধা নাই, সেইকাৰণে মই আহি আছোঁ আৰু নিয়মিত ক্লাছবিলাক কৰি আছোঁ। আমি চাকৰিৰ কাৰ্যকালতো আজি 30 বছৰৰ বাইদেউক দেখিছোঁ। বাইদেউৱে ছুটী প্ৰায়ে নলয় আৰু এতিয়া ৰিটায়াৰমেণ্ট হোৱাৰ পিছতো বাইদেউ আজি প্ৰায় 2 দিনমানহে আচলতে বাইদেউ অহা নাই। আৰু বিশেষ অসুবিধা নহ'লে বাইদেউৱে সদায় স্কুল কৰে, নিয়মিতভাৱে আহে। আমি আচলতে বাইদেউৰ পৰা যথেষ্ট অনুপ্ৰাণিত হওঁ, আমি শিকিবলগীয়া আছে। মঙলবাৰে কুকুৰাঝাৰত অনুষ্ঠিত হ'ব অসম চৰকাৰ কেবিনেট বৈঠক। সেয়েহে 9000 সজাই তোলা হৈছে কুকুৰাঝাৰ চহৰক। মন্ত্ৰী আৰু চৰকাৰী বিষয়া কৰ্মচাৰীসকল যাতে কোনো অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে প্ৰশাসনে চলাইছে যুদ্ধকালীন প্ৰস্তুতি। অসম চৰকাৰ কেবিনেট বৈঠক উপলক্ষে ইতিমধ্যে বিটিআৰ পৰিষদ আৰু জিলা প্ৰশাসনে কুকুৰাঝাৰ সদৰ চহৰখনক চৌদিশে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে।
মই উপস্থিত আছোঁ বি টি আৰৰ সদৰ চহৰ কোকৰাঝাৰ চহৰৰ বডুফা নগৰস্থিত যি বি টি চি সচিবালয় সেই সচিবালয় প্ৰাংগণত মই এই মুহূৰ্তত উপস্থিত আছোঁ। কাইলৈ আৰু পৰহিলৈ কোকৰাঝাৰ চহৰৰ বডুফা নগৰস্থিত যি বি টি চি সচিবালয় সেই সচিবালয়তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰৰ কেবিনেট বৈঠক হ'ব। সেই কেবিনেট বৈঠকৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ কোকৰাঝাৰ চহৰখন খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। এই মুহূৰ্তত মই মোৰ সতীৰ্থক অনুৰোধ জনাম, এই বৰ্তমান কেনেকুৱা ধৰণৰ পৰিৱেশ বিৰাজ কৰিছে এই আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে। যি বি টি চি সচিবালয় সেই সচিবালয় খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে, লগতে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। চাৰিওফালে এক সুন্দৰ পৰিৱেশ, বি টি চি সচিবালয়ৰ উপৰিও কোকৰাঝাৰ চহৰৰ সমগ্ৰ ৰাস্তা পদূলি তেল চূণখানি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। মুঠতে এই কেবিনেট বৈঠকৰ জৰিয়তে কোকৰাঝাৰ জিলাবাসীৰ লগতে সমগ্ৰ বি টি আৰ বাসীয়ে বহু আশা কৰিছে। সেইমতে কাইলৈ বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে। মুখ্যমন্ত্ৰীয়ে কোকৰাঝাৰ আহি পোৱাৰ লগে লগে 6 তাৰিখৰ পুৱা দতমাস্থিত যি বৰদফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধিক্ষেত্ৰ সেই সমাধিক্ষেত্ৰলৈ যাব। তাৰ পৰা তেওঁ পোনে পোনে তেওঁৰ বৰাগাৰী স্থিতি বাসগৃহ সেই বাসগৃহত গৈ পৰিয়ালৰ সৈতে তেওঁ মত বিনিময় কৰিব। গুৱাহাটী আই আই টিত প্ৰজ্ঞাৰ মেলা তথ্য প্ৰযুক্তিৰ ন ন উদ্ভাৱনৰ চমক। আই আই টিত ৰবটিক কাৰ্যকলাপৰ প্ৰদৰ্শনৰ পৰা ব্যৱসায় ক্ষেত্ৰলৈ কিমান যে উদ্ভাৱনৰ প্ৰদৰ্শন, কেৱল আই আই টিৰ শিক্ষাৰ্থীয়ে নহয় বহু বিদ্যালয় মহাবিদ্যালয়ৰ শিক্ষাৰ্থী বিজ্ঞানীয়ে নৱতম উদ্ভাৱনৰ প্ৰদৰ্শনীৰে আকৰ্ষিত কৰিছে সকলোকে। নীতি আয়োগৰ অধ্যক্ষ পদ্মভূষণ বি কে সরস্বতীয়ে মুখ্য অতিথির আসনের পরাই উৎসাহিত করে যুব বিজ্ঞানীসল। সন্মানীয় ডক্টর এস কিরণ কুমারে টেকনিস পরিদর্শন করে বিজ্ঞানী বিজ্ঞানমুখী মানসিকতার উত্তরণের পরামর্শমূলক ভাষণ দিয়ে। প্রযুক্তির চমকের সামরণি পড়ল আই আই টির বার্ষিক টেকলো ম্যানেজমেন্ট। নেশ্যনেল লেভেল সম্মান এন্ট্ৰেন্স এক্সামিনেশ্যন কণ্ডাক্ট কৰিছিলোঁ গোটেই বিহাৰত 38 ডিষ্ট্ৰিক্টতে এক্সামটো কণ্ডাক্ট হৈছিলে। তাত প্ৰায় 1,30,000 ল'ৰা ছোৱালীয়ে এক্সাম দিছিলে আৰু তাৰ পৰা এই টপ 1% ল'ৰা ছোৱালীক আমি আই আই টি টেকনিষ্টৰ কাৰণে লৈ আহিছোঁ। এন এল চি ডাবল ই কে থ্ৰু আই হওঁ, উন্হে এক এক্সাম কণ্ডাক্ট কিয়া থা জিছমে মে আৰু মেৰে ফেলোমেটছ কোৱালিফাই কিয়া। ইয়াহাঁ পে মুঝে বহুত আচ্ছা ফিল হোৱা। ইয়াহাঁ পে মে জো ষ্টুডেণ্টছ আই আই টি এনছ হে উনকা হোষ্টেল লাইফ কেছা উনকা লাইফ স্টাইল কেছা ইয়ে জানে কো মিলা। আজ হমনে এক ওয়ার্কশপ অটেন্ড কিয়া জিছমে ইসরো কে এক্স চেয়ারম্যান আয়ে থে, উন্হে ভি উসসে ভি হমলোগ বহুত সারে নলেজ গ্র্যাপস কর পায়ে থে। ইসলিয়ে মে এন এল সি ডাবল ই কে বহুত গ্রেটফুল হওঁ কি ও হমে এসা অপরচুনিটি। এছিয়া কাপত পাকিস্তানৰ হাতত পৰাজয় ভাৰতৰ। এছিয়া কাপৰ ছুপাৰ ফ'ৰৰ মেচত শাকৰুদ্ধকৰ পৰিস্থিতিৰ মাজত পাকিস্তানে 5 উইকেটত পৰাস্ত কৰে ভাৰতক। দেওবাৰৰ গ্ৰুপ লীগৰ মেচত পৰাজয় পুতক তোলে পাকিস্তানে। প্ৰথমে বেটিঙৰ আমন্ত্ৰণ পাই ভাৰতে সুন্দৰ আৰম্ভণি কৰে। ৰোহিত ৰাহুল যুটীয়ে 5.1 অভাৰত 54 ৰাণৰ অৱদান আগবঢ়ায়। বিৰাট কোহলীয়ে সংগ্ৰহ কৰিছে 60 ৰাণ, 7 উইকেটত 181 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিয়ে পাকিস্তানক। মহম্মদ ৰিজৱানৰ বিস্ফোৰক 71 ৰাণৰ সহায়ত পাকিস্তানে 5 উইকেট হেৰুৱাই লক্ষ্যত উপনীত হয়।